গোহাইগাঁও চহৰৰ এছ এছ মাৰ্কেটৰ প্ৰেক্ষাগৃহত বিজেপিৰ সেৱা আৰু সমৰ্পণ অভিযানৰ কাৰ্যসূচীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন উপলক্ষে আয়োজন কৰা নাগৰিক সভাত কোকৰাঝাৰ জিলাৰ প্ৰভাৰী বন্দীপ ডেকা উপস্থিত হৈ কয়, নৰেন্দ্ৰ মোদী চৰকাৰে কৃষকৰ কাৰণে বহুতো উন্নয়নমূলক আঁচনি গ্ৰহণ কৰিছে। কৃষক সন্মান নিধি আঁচনিৰ জৰিয়তে কৃষকসকলক কৃষিকৰ্ম কৰাৰ বাবে আৰ্থিক সাহায্য প্ৰদান কৰিছে, কিন্তু কংগ্ৰেছ চৰকাৰে কৰা নাছিল। কংগ্ৰেছৰ দিনত কৃষকসকলে মানুহৰ পৰা টকা ঋণ লৈ কৃষিকৰ্ম কৰি লোকচানৰ সন্মুখীন হবলগীয়া হৈছিল। নাগৰিক সভাত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি অন্যান্য পিছপৰা শ্ৰেণী মৰ্চাৰ ৰাজ্যিক সভাপতি তথা কোকৰাঝাৰ জিলাৰ প্ৰভাৰী অশ্বিনী ৰায় চৰকাৰে কয়, গোহাঁইগাঁও বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন সম্পৰ্কে ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰতা কাৰ লগত হ'ব, কি হ'ব, কোনে প্ৰাৰ্থিত্ব পাব, ৰাজ্যিক নেতৃত্বই সিদ্ধান্ত ল'ব। আমাৰ কাৰ্যকৰ্তাসকলৰ এটাই কথা, নিৰ্বাচন আহিছে, আমাৰ প্ৰাৰ্থীক আমি জয়যুক্ত কৰিব লাগিব। তাৰ কাৰণে আমি উৎসাহিত, কাৰণ আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ী হ'ব। অহা দিনত গোহাঁইগাঁৱত সৰ্বাংগীন উন্নতি হ'ব। দলৰ প্ৰভাৰী হিচাপে আমাৰ দায়িত্ব এটাই থাকে যে সংগঠনৰ শক্তি বৃদ্ধি কৰা। যিটো নিৰ্বাচন সমাগত অহা 30 অক্টোবৰ গোঁসাইগাঁও উপ নিৰ্বাচন হ'বলৈ গৈ আছে, গতিকে আমি মিত্ৰজোঁটত আছোঁ। আমাৰ ৰাজ্যতো আমাৰ মিত্ৰজোঁট চৰকাৰ আছে, বিটিচিটো আমাৰ মিত্ৰজোঁট চৰকাৰ আছে। আৰু আহি থকা সময়ত প্ৰাৰ্থী কোন দলৰ হ'বতো আমি ক'ব নোৱাৰোঁ, কাৰণ নেতৃত্বই গোটেই কথাবিলাক চূড়ান্ত কৰিব। কিন্তু এটা কথা ঠিক যে প্ৰভাৰী হিচাপে আমাৰ দায়িত্ব এটাই আছে যে সংগঠনৰ শক্তি বৃদ্ধি কৰি মিত্ৰজোঁটৰ প্ৰাৰ্থীক নিশ্চিত জয়লাভ দিয়াটোৱে আমাৰ দায়িত্ব। আৰু সেইকাৰণে আমি ইয়াত আহিছোঁ। নিশ্চিতভাৱে যোৱা সময়বিলাকতকৈ এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ ভেটি শক্তি লৈছে, ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি মানুহ আকৰ্ষিত হৈছে। আমাৰ যি কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ, এই দুয়োখন চৰকাৰৰ লগতে বি টি চি যি চৰকাৰ, এই চৰকাৰৰ যি গৰীব কল্যাণৰ যি যোজনা আছে, যি আঁচনি আছে, এই আঁচনিৰ মাধ্যমত খাটি খোৱা সাধাৰণ মানুহৰ কাৰণে, সৰ্বস্তৰৰ মানুহৰ কল্যাণৰ কাৰণে আমাৰ চৰকাৰে কাম কৰি আছে। আৰু ৰাইজে ভাৰতীয় জনতা পাৰ্টীয়ে একমাত্ৰ বিকল্প, ভাৰতীয় জনতা পাৰ্টীৰ দ্বাৰাই দেশৰ উন্নয়ন সম্ভৱ, এই কথাটো গম পাই ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি আকৰ্ষিত হৈ মানুহে সদায় আপোনালোকে দেখিছে, আপোনালোকে নিউজ কৰাইছে যে হাজাৰ হাজাৰ মানুহ যদি ভাৰতীয় জনতা পাৰ্টীত নহয়, এই গোঁসাইগাঁও সমষ্টিতে হওক বা গোটেই কোকৰাঝাৰ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে। আৰু নিশ্চিতভাৱে আমাৰ দলৰ ভেটি শক্তি লৈ গৈছে আৰু আহি থকা সময়ত আকৌ আৰু অধিক শক্তি আজি সেৱা আৰু সমৰ্পণৰ কাৰ্যসূচীত অংশ হিচাপে আজি আমাৰ মহান নেতা ভাৰতবৰ্ষৰ বা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াত আমি জীৱন বৃত্তান্তলৈ এখন আলোচনা চক্ৰ ইয়াত অনুষ্ঠিত হ'ল। ইয়াত বিশিষ্ট ব্যক্তিসকলক আমন্ত্ৰণ কৰা হৈছে আৰু আমি এই আলোচনা চক্ৰৰ মাধ্যম দি যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যে ভাৰতবৰ্ষৰ কল্যাণকামী ৰাষ্ট্ৰ হিচাপে ৰাষ্ট্ৰৰ বা বিশ্বৰ বিপদ প্ৰতিষ্ঠা কৰাৰ কাৰণে যি আঁচনিবিলাক লৈছে, এই আঁচনি সম্পৰ্কে তেখেতৰ জীৱন বৃত্তান্ত, তেখেতে ল'ৰালি কালৰ পৰা মুখ্যমন্ত্ৰী, গুজৰাটৰ মুখ্যমন্ত্ৰী থকা কালত আৰু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হৈ যি কাম কৰিলে সেই কামৰ আলোচনা ইয়াত হৈছে। গতিকে আমি আশা ৰাখিছোঁ যিহেতু আমাৰ আগন্তুক নিৰ্বাচন আহি পাইছে, গতিকে ভাৰতীয় জনতা পাৰ্টীৰ নিৰ্বাচন মানে ভাৰতীয় জনতা পাৰ্টীৰ জয়। গতিকে আগন্তুক নিৰ্বাচন আমাৰ মই খালি অকল গোঁসাইগাঁৱৰে নকম, 6টা সমষ্টি ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰগোষ্ঠীয়ে নিৰ্বাচনত জয়যুক্ত। আমাৰ ৰাজ্য নেতৃবৃন্দই ইতিমধ্যে ঘোষণা কৰিছে যে আমাৰ নিৰ্বাচন মানে আমাৰ মিত্ৰগোষ্ঠীৰ প্ৰাৰ্থী যোনে হওক, ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাই যে বিৰোধী দলক তদন্ত কৰিব, সেইটোৱেই আমাৰ নিৰ্বাচন হৈছে। প্ৰাৰ্থিত্ব বিচৰাটো ভাৰতীয় জনতা পাৰ্টীৰ এটা পৰম্পৰা হয় আৰু বিচৰাটো ইহঁতৰ এটা গ্ৰহণযোগ্যতাও আছে, কিন্তু নেতৃত্বে সিদ্ধান্ত ল'ব। যিহেতু ইয়াতে আমাৰ চৰকাৰখনে মিত্ৰগোষ্ঠী চৰকাৰ চলি আছে, গতিকে মিত্ৰগোষ্ঠী চৰকাৰ থাকি মিত্ৰতাৰ মাজত আলোচনাৰ মাধ্যম দি আমাৰ প্ৰাৰ্থী প্ৰক্ষিত হ'ব আৰু প্ৰাৰ্থী যোন দলৰে নহওক কিয়, ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাই 100% আমি নিৰ্বাচনৰ যুদ্ধত অৱতীৰ্ণ হ'ম আৰু বিৰোধীক তছনছ কৰিম। মনোবল ভাঙা বুলি ক'লে ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাই মাননীয় মুখ্যমন্ত্ৰী যিধৰণে কাম কৰি আছে আৰু আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াই ইতিমধ্যে যি কাৰ্যসূচী লৈছে, ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাৰ মনোবল তুংগত উঠিছে। গতিকে এই তুংগত থকা মনোবলেৰে আগন্তুক দিনত বিৰোধী তথ্য